সকলোৰে চাগে মাকৰ ঘৰত যাব ওলাওঁতে মোৰ নিচিনাকৈ মুখখনত মানে গ্ল' আহি যায় চাগে। আৰু এয়া হাজবেণ্ডৰ পেহীয়েক আৰু মা যাব ওলোৱাৰ কাৰণে ছোৱালীক বাই বাই দি আছে। তো বলকচোন সকলোকে নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু এয়া আমি গৈ আছোঁ, আৰু এয়া চাওকচোন তানভীৰ মুখত একদম কাজল লগাই দিলে, ফুটটোৰ কাজল। আৰু এয়া আৰু এটা কথা কওঁ আপোনালোকক, বিয়াৰ আগত ক'ৰবাত ফুৰিব গ'লে বেগটো দি থাকে সাধাৰণতে ছোৱালীবিলাকৰ, লিপষ্টিক, কাজল, পাৰফিউম। বিয়াৰ পিছত বেগখনৰ অৱস্থা আপোনালোকক দেখুৱাই আছোঁ মই কি দি থাকে। এয়া চাওক বেবীৰ খানা, তাৰপিছত তাইৰ চব তাইৰে বস্তু, এয়া অইল, তাইৰ স্পুন, তাইৰ কাপোৰ, চব তাইৰে বস্তু। এয়া ইয়াতে মোৰ একোৱে নাই। আৰু আমাৰ এয়া ভতিজা ল'ৰা, তাৰ লগতে আহিছোঁ, সি পুৰা গাড়ী চলাই গৈ আছে। এয়া আমি দুজনী গাইজ, এতিয়া আহিলোঁ যে আৰু ভিডিঅ' কৰাই হোৱা নাই, এতিয়া ৰাতি কেইটা বাজে, 7:30 মানে হ'ল। আৰু এতিয়া ফোনটো হাতত তুলি লৈছোঁ আৰু ভাবিছোঁ অকণমান আমাৰ ঘৰৰ পৰিৱেশটো দেখুৱাই দিওঁ, কোনে কি কৰি আছে। চাহ তাহ গধূলিয়ে খালোঁ, খোৱা মেলা হৈ গ'ল কিন্তু দেখুৱাইহে নহ'ল। আৰু এয়া হৈছে মোৰ মাজু ভণ্টি, আৰু তাইক ভাবিছোঁ অকণমান দেখুৱাই দিওঁ আৰু এইবিলাক স্মৃতি ন কেতিয়াবা চাব পাৰিম ফেচবুকত বা ইউটিউবত থৈ দিলে। তো এয়া তাই যিহেতুকে ছুটি নাপায়, এখন এতিয়া হস্পিটেলত কাম কৰি আছে, নাৰায়ণা ছুপাৰ স্পেচিয়েলিটি হস্পিটেল যিখন আমিনগাঁৱত আছে সকলোৱে জানে, তাতে কাম কৰি আছে BSC নাৰ্ছ হিচাপে, ষ্টাফ নাৰ্ছ। তাৰপিছত অকণমান তাইৰ বিষয়ে কৈ দিলোঁ আৰু, এইবাৰ পাছ আউট হৈছে আৰু এতিয়া পাছ আউট হৈ তাতে কৰি আছে আৰু। তাৰপিছত এইফালে আমাৰ মাক দেখাই আছোঁ, আৰু দেউতা বাৰু টিভি চাই আছে আৰু তেওঁ মানে মোবাইলত উঠিবলৈ অকণমান টান পায়। আৰু এতিয়া দেখাই আছোঁ ৰ'ব, অকণমান মাক দেখাই দিছোঁ। এয়া এনেকৈ আমাৰ দুইটাই ব্যস্ত হৈ আছে ছোৱালীৰ লগত, এয়া আৰু তাই আছে পুৰা একদম আঙুলিটো চহী, সেইটো অভ্যাস। তো আৰু কি দেখুৱাম, ৰাতিয়ে হ'ল, দিনটো ভিডিঅ' কৰা নহ'ল। আচলতে কি জানানে, তাই বহুত বেছি কান্দিলে তাৰ কাৰণে ভিডিঅ'টো নহ'ল, কৰা নহ'ল আৰু, পাহৰি থাকিলোঁ মোবাইলটো হাতত তুলি ল'বলৈ। তেনেকৈ অকণমান দেখুৱালোঁ। তো এয়া হৈছে নেক্সট ডে ৰাতিপুৱা, যোৱাকালি আৰু ভিডিঅ' কৰা নহ'লগৈ। আৰু এয়া ৰাতিপুৱা বুলি কওঁতে 11টামান বাজিলে আৰু তাইক অকণমান দেখুৱালোঁ, পূৰা মানে ফূৰ্তি পাইছে ককাক আইতাকক লগ পাই। আৰু এয়া চুলিখিনি মায়ে কাটি দিলে, অকণমান চুলি দীঘল হৈছিলে। তাৰপিছত আহিলে এতিয়া যিটোকে জেক আহিছে ন, দুজনী জেক, সৰুজনীক মিছ কৰিছোঁ, তাই বাৰু ডিউটিৰ কাৰণে আহিব নোৱাৰিলে। তো এয়া মায়ে মানে হাঁহ ঠিক কৰি আছে, ভাবিলোঁ মোক অকণমান মাক হেল্প কৰি দিওঁ, যিহেতুকে হাঁহৰ লোমবিলাক উঘালিবলৈ বহুত বেছি কষ্ট হয়। হাঁহৰ মাংস খাবলৈ যিমান টেষ্টি সিমান মানে কষ্ট বহুত, আৰু বহুত মানে টাইম লাগে হাঁহ ভাল কৰোঁতে। তো এয়া আৰু এটা কথা, দেউতাক মই ভিডিঅ'ত আনিব বিচাৰোঁ কিন্তু নাহে, বেয়া পায়। এইবিলাক বস্তু আচলতে ভিডিঅ' কৰি ৰাখিব বিচাৰোঁ এইটো কাৰণে, স্মৃতি কেতিয়াবা চাব পাৰিম, এনেকুৱা আছিলে তেনেকুৱা আছিলে বুলি। আৰু মায়ে আৰু ময়ে বহুত বেছি লেকচাৰ মাৰিলোঁ, বহুত বেছি কথা পাতিলোঁ। আৰু এয়া যিহেতুকে ইমান দিনৰ মূৰত লগ পাইছোঁ নহয় জানো, তো এয়া কথা পাতি পাতি সেইখিনি কৰি আছোঁ। তো এইখিনি ঠিক ঠাক কৰি দি লওঁ, তাৰপিছত মায়ে বনাব আৰু। মাৰ হাতৰ সাজ খাবলৈ পালে ভাল লাগে বাৰু, মায়ে যিয়ে নবনাওক, মাংস বুলি কথা নহয়, যি বনালেও খাবলৈ টেষ্টি হয়। সকলোৰে মাৰ হাতৰ মানে সোৱাদটোৱে বেলেগ চাগে নহয় জানো। সেয়া মায়ে ধুনীয়াকৈ বাছি কৰি মাক হেল্প কৰি দিলোঁ, তাৰপিছত মায়ে বনাব। তো চাই গৈ থাকিব শেষলৈকে। কেনেকৈ বুজাওঁ মই, কেনেকৈ বুজাওঁ বুকুৰে মৰমকণ, কেনেকৈ বুজাওঁ। অকণমান এতিয়া তাইক লৈছোঁ, লৈ গান মাৰি মাৰি, তাই গান শুনি খুব বেছি ভাল পায়। এয়া গান গাই আছোঁ আৰু, মোৰ মাতটো বহুত বেছি বেয়া সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ নকৰিলোঁ বাৰু, কেতিয়াবা গাই শুনাম বাৰু। তো ছোৱালীয়ে ভাল পায় মাকে গান গালে, তো গান গাই শুনাইছোঁ তাইক অকণমান। আৰু এইখিনি টাইমত বহুত বেছি গান শুনাব লাগে, সিহঁতৰ লগত বহুত বেছি টাইম দিব লাগে, ক্ল'জ হৈ থাকিব লাগে, তেতিয়াহ'লে বেবী মাদাৰ এটাচমেণ্টটো
পাৰে তো যিমান পাৰি সিহঁতৰ লগত কথা ক'ব লাগে কমিউনিকেট কৰিব লাগে তেতিয়াহ'লে কথাবিলাক ওলায় তো এয়াই অকণমান তাইৰ লগত ফূৰ্তি তাইৰ লগত মানে কি আৰু তাইৰ লগত আজিকালি মোৰ টাইমবিলাক কেতিয়া কেনেকৈ পাৰ হৈ যায় কমেই নাপাওঁ তো চাই গৈ থাকিব দিনটো কি কি দেখুৱাব পৰা নাজানো তো মায়ে ভাত বনাই আছে হা মানে হৈ গ'ল ভাল কৰা তো বলক গা পা ধুই আহিলোঁ আৰু এতিয়া খাবলৈ লৈছোঁ ভাত আৰু এয়া মাংস লৈ লৈছোঁ আৰু তাৰপিছত ভাত লৈছোঁ তাৰপিছত আগতে দাইল নাখাওঁ এতিয়া দাইল বনাইছে বাৰু আগতে মাংসৰে জুতিলোঁ আৰু মাংস থাকিলে দাইল ক'ত লাগে নহয় জানো তো এয়া খাই লওঁ তো আজি ভিডিঅ'টি ইমানে যদি ভাল পালে প্লিজ লাইক শ্বেয়াৰ চেনেলটি মানে ইউটিউবত যদি চাইছে